বাস্তৱক লৈ মুঠেও সিরিয়াস নহয় নেকি কংগ্রেস দল? তৃণমূলৰ ভেটিৰ উমান পাইনে কংগ্রেছ দলে? প্ৰশ্নৰ উত্তৰ এইখন বেনাৰ। নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ বৰভাগ মণ্ডল কংগ্ৰেছৰ কাৰ্যালয় এইটো। ভালকৈ চাওক এই বেনাৰখন। বেনাৰখনত থকা এইজন ৰিপুণ বৰাই কংগ্ৰেছ এৰি আজিৰ তাৰিখত আন এটা ৰাজনৈতিক দল অসম তৃণমূল কংগ্ৰেছৰ সভাপতিৰ আসন শোৱনি কৰি আছে। কংগ্ৰেছৰ বিধায়ক থকা সমষ্টিটোৰ ব্লক কাৰ্যালয়ৰ বেনাৰত বিধায়কৰ সমানে সমানে আজিও জিলিকি আছে আন দলৰ ৰাজ্যিক সভাপতিৰ ফটো। ৰিপুণ বৰাৰ ফটোযুক্ত বেনাৰৰ তলতেই বুধবাৰে AICCৰ সাধাৰণ সম্পাদক পৃথ্বীৰাজ সাথেৰ সাংগঠনিক সভা। এটাৰ পিছত আন এটা নিৰ্বাচনী বিপৰ্যয়ে যেন গা লৰাব পৰা নাই কংগ্ৰেছী একাংশ নেতা কৰ্মীৰ। নলবাৰী জিলাৰ যি বৰভাগ ব্লক কংগ্ৰেছ কমিটিৰ কাৰ্যালয় আছে, এই কাৰ্যালয়টোলৈ যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে দেখিব কাৰ্যালয়ৰ যিখন বেনাৰ, সেই বেনাৰত কিন্তু এতিয়াও জিলিকি আছে এসময়ৰ প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ ফটো। আৰু এই ধৰণে এতিয়া নলবাৰীৰ বৰভাগত থকা কমাৰকুচিৰ যিটো কাৰ্যালয়, সেই কাৰ্যালয়টোৱে প্ৰমাণ কৰিছে কংগ্ৰেছী নেতাকৰ্মীৰ দলটোক উজ্জীৱিত কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ যে সদিচ্ছাৰ অভাৱ। ৰাষ্ট্ৰীয় নেতাৰ উপস্থিতিত কংগ্ৰেছৰ বিধায়ক থকা সমষ্টিত বৰ্ধিত কাৰ্যনিৰ্বাহক সভাৰ ৰূপ চাওক। শাসক দল বিজেপিৰ বুথ কমিটিৰ সভাত গোট খোৱা সদস্যৰ সংখ্যাতকৈ কম সদস্যৰে সভা পাতিছে কংগ্ৰেছে। আকৌ কৈছো, বৰক্ষেত্ৰী বৰ্তমান কংগ্ৰেছৰ দখলত আছে। বিধায়ক দিগন্ত বৰ্মন, দলীয় কৰ্মীক গুৰুত্ব নিদিয়াৰ পুৰণি অভিযোগ দিগন্ত বৰ্মনৰ বিৰুদ্ধে, আৰু সেয়াই প্ৰমাণ হ'ল পৃথ্বীৰাজ সাথেৰ সভাত। কিন্তু কি সাথে কি বৰভাগ কংগ্ৰেছৰ বিষয়ববীয়া, বাস্তৱ ছবিখন স্বীকাৰ কৰিবলৈ কোনো যেন প্ৰস্তুত নহয়। আজি আমি এইখন ৰাজহুৱা সভা পতাই নাই। আমি আপুনি যদি সুধিলে হয় গম পালে হয় এজন এজনকৈ, আমি মণ্ডল সভাপতি আমাৰ 19 হয়, 19 মণ্ডল সভাপতি আৰু ব্লক কংগ্ৰেছৰ বিষয়ববীয়া মিলি, আমাৰ ব্লক কংগ্ৰেছৰ অলমষ্ট বিষয়ববীয়া আছে আৰু মণ্ডল কংগ্ৰেছৰ সভাপতি 19 ভিতৰত 17 আছে, মহিলা কংগ্ৰেছৰ সভানেত্ৰী আছে, বাকী চেলৰ হেডকেইটা আছে, যিকেইটা মুখ্য মাতিছিলোঁ। মই আপকো ইতনি এহম বাত কহ ৰা হওঁ কি 20,000 crore কিছকা হে, আপকা EPF কা পইচা উসমে ইনভেষ্ট হুৱা হে, ৱো ডুবনে যা ৰা হে, আৰু আপ মুঝে পুছ ৰহে হো কি 150 লোক আনে ৱালে থে, 120 হি আয়ে, 30 কহাঁ গয়ে, মত কৰো এছা। ইমানবোৰৰ পাছতো ভূপেন বৰাইনো পুংখতে কয় কংগ্ৰেছৰ টাৰ্গেট শুনিয়েই বুকু কপি গৈছে বিজেপিৰ বুলি। মই যি সপোন দেখোঁ সেই সপোন বাস্তৱিত হ'ব কাৰণেতো মই বিজেপিৰ আশীৰ্বাদ বিচৰা নাই, মই আশীৰ্বাদ বিচাৰিছোঁ অসমৰ ৰাইজৰ। 14 টাৰ্গেট কৈছোঁ আৰু বুকু কপি গৈছে বিজেপি। নলবাৰীৰ পৰা ভাস্কৰ ডেকাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।